The Panganur is an indigenous breed. Gujaratar Girgai apuni nichoy dekhise. Akhamar thaluwa gorur jatot koi akarot prakando girgair joriyote adhik gakhiru utpadan koriba pari. Kintu akhamar dore jolobayut girgai pratipaloto homoissa anek. Anate dekhor anrajor gorur tulonatu akhamar gudhanor akar khoru. তথাপি আকারৰ বাবে ঘৰৰ ভিতৰত গৰু প্ৰতিপাল কৰাটো সমস্যা হয় সেইবাবে গৰু পুহিবলৈ লাগে গুহালি কিন্তু কুকুৰৰ দৰে জন্তু পুহিবলৈ পৃথক বন্দবস্তৰ প্ৰয়োজন নহয় কে পহৰাতকৈ অধিক মনোৰঞ্জনৰ বাবেহে ঘৰে ঘৰে ৰাইজে পুহিবলৈ লৈছে কুকুৰ নতবা মেকুৰী পিছে ভাৰততে আছে এবিধ গৰু যিটো খসৰ আকাৰ কুকুৰৰ সমানে শেহতীয়াকৈ মকৰ সংক্ৰান্তিত এই খসৰ গৰুকে আহাৰ খুৱাইছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দক্ষিণ ভাৰতৰ এই গৰুৰ প্ৰজাতিৰ নাম হৈছে পুংগনুৰ বাউনা গৰুৰ জাতটোৰ উচ্চতা এটা পূৰ্ণ বয়স্ক কুকুৰৰ সমানেই হয় মূলত দাক্ষিণাত্যত প্ৰতিপালিত পুংগনুৰ গৰুৰ গাখীৰ কিন্তু অত্যন্ত পুষ্টিকৰ সেই গৰুবিধৰ চাহিদাও বজাৰত বেছি বিগত সময়ত সংৰক্ষণৰ অভাৱত পুংগনুৰ গৰু বিলুপ্ত প্ৰায় হৈ পৰিছিল পিছে বিজ্ঞানী পি কৃষ্ণম ৰাজুৱে কৃত্ৰিম প্ৰজননৰ জৰিয়তে হস্তু ৰক্ষা কৰিলে অন্ধ্ৰপ্ৰদেশৰ চিত্তুৰ জিলাৰ বাউনা গৰু এতিয়া দেখত আছে প্ৰায় 13275টা ইয়াৰে 9000 হে বিশুদ্ধ পুংগনুৰ গৰু এই গৰু গাখীৰ অত্যন্ত উপাদেয় হিচাপে বিজ্ঞানে স্বীকৃতি দিছে গতিকে পুংগনুৰ গৰুৰ প্ৰতিপালনৰ বৃদ্ধিৰ বাৰ্তা হিচাপে মকৰ সংক্ৰান্তিত খাদ্যদান কৰিছিল প্ৰধানমন্ত্ৰীয়ে ঘৰৰ ভিতৰতে কুকুৰৰ দৰে পালন কৰিব পৰা গৰুবিধৰ নাই কোনো জলবায়ুগত সমস্যা যিকোনো পৰিৱেশতে খাপ খাই পৰে পুংগনুৰ গৰু নিউজ এক্স ৰিপৰ্ট বাৰ্তা এনি